হয় এই মুহূর্তত মই উপস্থিত আছো বকৰ ৰাজপথত ইতিমধ্যে যে কামৰূপ জিলা ৰাভা ছাত্ৰ সন্থাৰ যে অধিবেশন আছে অধিবেশন স্থলত ইতিমধ্যে যে সাংস্কৃতিক শোভাযাত্ৰা উলিয়া হৈছে তিনিদিনীয়াকৈ এই বৰ্ণাঢ্য কাৰ্যসূচী আয়োজন কৰিছিলে কামৰূপ জিলা ৰাভা ছাত্ৰ সন্থা ষষ্ঠদক দ্বিবাৰ্ষিক অধিবেশন আৰু কামৰূপ জিলা মহিলা সমিতিৰ একাদক দ্বিবাৰ্ষিক অধিবেশন লগতে বক আঞ্চলিক ৰাভা ছাত্ৰ সন্থাৰ পঞ্চদক যি দ্বিবাৰ্ষিক অধিবেশন আছে ইতিমধ্যে তিনিদিনীয়াকৈ কাৰ্যসূচীৰে অনুষ্ঠিত হৈছিলে তিনি ফেব্ৰুৱাৰীৰ পৰা আজি যি পাঁচ ফেব্ৰুৱাৰী অৰ্থাৎ বৰ্ণাঢ্য কাৰ্যসূচীৰে তেওঁলোকৰ যি সাংস্কৃতিক শোভাযাত্ৰা ইতিমধ্যে উলিওৱা হৈছে আৰু যি তেওঁলোকৰ যি অধিবেশনস্থলী জনজাতীয় সভ্যসূচীৰ আমাৰ সমন্বয়ৰ ক্ষেত্ৰত এই অধিবেশন অনুষ্ঠিত হৈছে এই মুহূৰ্তত যি অসমীয়া চলচ্চিত্ৰ জগতৰ বিশিষ্ট অভিনেতা যতীন বৰা এই সাংস্কৃতিক শোভাযাত্ৰা আৰম্ভণি কৰিছে তেওঁ উদ্বোধন কৰিছে মই তেওঁৰ পৰা জানিব বিচাৰিছিলোঁ খুব ভাল লাগিছে আজি কামৰূপ ৰাভা ছাত্ৰ সন্থা আৰু বকুৰ ৰাভা ছাত্ৰ সন্থা আয়োজন কৰা যিটো বৰ্ণিল সাংস্কৃতিক শোভাযাত্ৰা তাত অংশগ্ৰহণ কৰিব পাৰে সঁচাই ভাল লাগিছে সকলো জাতি জনগোষ্ঠীৰ ভৰাত সকলোৱে ইয়াত অংশগ্ৰহণ কৰিব আহিছে মই শিল্পী হিচাপে ইয়াত অংশগ্ৰহণ কৰিব পাই নিজকে ধন্য মানিছোঁ হয় আপোনাৰ আহিবলগীয়া চিনেমা যি অসমীয়া ছবি জগতৰ এটা এক মানে যি উত্থান দেখিবলৈ পোৱা গৈছে যে যি ডক্টৰ বেজবৰুৱাই হওক বা আপোনাৰ ৰত্নাকৰেই হওক কি ক'ব সকলোৱে এতিয়া অসমীয়া ছবি চাব আহিছে খুব ভাল কথা এতিয়া মোৰ আহিবলগীয়া ছবি আছে ৰাঘৱ ৰাঘৱৰ মই অতি সোনকালে যিটো ৰত্নাকৰৰ পিছত এখন আহিবলগীয়া এখন মোৰ ছবি নিজে পৰিচালনা প্ৰযোজনা অভিনয় কৰিছোঁ ৰাঘৱত আৰু সকলোৱে ছবি চাবৰ কাৰণে হিলদল ভাঙি যেনেকৈ আহিছে এতিয়া আহক সকলোৱে অসমীয়া ছবি চাওক আৰু চলচ্চিত্ৰ উদ্যোগটো আগুৱাই লৈ গুচি যাওক হয় ধন্যবাদ জনাইছোঁ যতীনবৰা ডাঙৰীয়াক যি ইতিমধ্যে যি আচলতে সাংস্কৃতিক শোভাযাত্ৰা তেওঁ উদ্বোধন কৰিছে আৰু লগতে চাওক যি হাজাৰ হাজাৰ যি বৰ্ণিল এক শোভাযাত্ৰা আয়োজন কৰিছে ইতিমধ্যে দেখিবলৈ পোৱা গৈছে মই হৃদয় জাৰ্নেলিষ্টক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ এইপিনে যদি চাই যে 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ আছে 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ এক বিশাল সমতল বুলি ক'ব লাগিব যে সাংস্কৃতিক শোভাযাত্ৰা উলিওৱা হৈছে আৰু এই মুহূৰ্তত মোৰ লগত উপস্থিত আছে মহিলা উপস্থিত আছে কামৰূপ জিলাৰ ৰাভা স্বতন্ত্ৰ সভাপতি অজিত সঁচাকৈ ভাল লাগিছে ৰাইজৰ সঁহাৰি পাই ইমান ধুনীয়াকৈ ইয়াত যি ৰং বিৰঙৰ কাপোৰ পিন্ধি ইয়াত আহিছে আমাৰ ৰাভা জাতীয় পৰম্পৰাৰ লগতে এই অঞ্চলত বাস কৰা প্ৰতিটো জনগোষ্ঠীৰ ইয়াত যি বৰ্ণিল সাংস্কৃতিক শোভাযাত্ৰা ইয়াত শোভাযাত্ৰাত প্ৰতিটো জনগোষ্ঠীৰ লোকে নিজৰ সাজপাৰেৰে নিজৰ কৃষ্টি সংস্কৃতি লৈ ইয়াত শোভাযাত্ৰাৰ অংশগ্ৰহণ কৰিছে সকলোকে কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ তেখেতসকলৰ এই সঁহাৰিৰ বাবে বহুত ভাল লাগিছে পৰৱৰ্তী কাৰ্যসূচী কি আছে ইয়াৰ পিছত আমাৰ মুকলি সভা হ'ব মুকলি সভাত আমাৰ বিভিন্ন ধৰণৰ অতিথিসকল আহিব অসমৰ আমাৰ মন্ত্ৰী আমাৰ টুৰিষ্ট মন্ত্ৰী ডক্টৰ যন্ত্ৰমল্লভ বৰুৱা আহিব আজি মুখ্যমন্ত্ৰী হিচাপে আমাৰ আভা সংস্থাগৃহ পৰিষদৰ মুখ্য কাৰ্যবাহী অধ্যক্ষ টংকেশ্বৰ ৰাভা থাকিব গতিকে মুকলি সভাত নিখিল ৰাভা ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদকে আদি কৰি নিখিল ৰাভা মহিলা পৰিষদৰ সভানেত্ৰী আদিকে কৰি বহুকেইগৰাকী আমাৰ বিশিষ্ট অতিথি আমাৰ মুকলি সভাত থাকিব